নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে হাউ টু আছামিজ ইউটিউব চেনেল। বন্ধুসকল, এইটো কোনো ধৰণৰ জব নিউজ নটিফিকেশ্যনৰ বিষয় নহয়। এইটো হৈছে গুৱাহাটী ইউনিভাৰ্চিটি থাৰ্ড চেমৰ এডমিট কাৰ্ড আহিছে আৰু কেনেদৰে আপোনালোকে সেই এডমিট কাৰ্ড ডাউনলোড কৰিব সকলো ডিটেইলছ এই ভিডিঅ'টোত দিয়া হৈছে। ভিডিঅ'টো শেষলৈকে চাব আৰু এনেধৰণৰ ভিডিঅ' আগলৈ চাই থাকিবলৈ আপোনালোকে যদি আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই অলট সিলেক্ট কৰিব। এডমিট কাৰ্ড ডাউনলোড কৰিবৰ বাবে আপোনালোকে এইটো মই লিংকটো তলত দি দিম। এনেকুৱা এখন ইণ্টাৰফেচ ওপেন হ'ব। গুগল ক্ৰমত আপোনালোকে ওপেন কৰি ল'ব। মই লিংকটো ডিছক্ৰিপশ্যনত দি দিম। এনেকুৱা ইণ্টাৰফেচ হ'ব। আপোনালোকে ইয়াত ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিব। ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিয়াৰ পাছত ইয়াত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াত ভৰাই ল'ব। এইটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ভৰাই লোৱাৰ পাছত ইয়াত যিটো কেপচা কোডটো আছে সেইটো আপুনি ইয়াত এণ্টাৰ কৰি দি ডাউনলোড এডমিট কাৰ্ড তাত ক্লিক কৰি দিব আৰু আপোনাৰ এডমিট কাৰ্ডখন ডাউনলোড হৈ যাব। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।